নমস্কার সকলকে পুনৰবাৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল ৰিজিপ এডিফাৰ আজিৰ আন এটা ভিডিঅ' লৈ। আজিৰ ভিডিঅ'টো মই লৈ আহিছোঁ বড়োলেণ্ড ইউনিভাৰ্চিটিৰ আণ্ডাৰৰ আণ্ডাৰ গ্ৰেজুৱেট ফাৰ্ষ্ট ছেমিষ্টাৰৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে তেওঁলোকৰ পৰীক্ষাৰ ফুল প্ৰচেছ। এই ভিডিঅ'টোত মই যিহেতু তোমালোকক ফুল প্ৰচেছ বুলি কৈছোঁ যদিও গোটেইখিনি কথা দীঘলীয়া হোৱাৰ বাবে ক'ব পৰা নাছিলোঁ, সেয়ে আজিৰ ভিডিঅ'টোত তোমালোকে জানিবা। বাকী থকা তোমালোকৰ স্কেন কিদৰে কৰিবা, এটেণ্ডেঞ্চ শ্বীট কিদৰে আপলোড দিবা, এনচাৰ শ্বীট কিদৰে আপলোড দিবা, ৰিনেম কিদৰে কৰিবা, পি ডি এফ ফাইল কিদৰে বনাবা সবিশেষ। গতিকে তোমালোকে প্ৰথমতে এটা কাম কৰি ল'বা, তোমালোকৰ গুগল প্লে ষ্ট'ৰত যোৱা, গুগল প্লে ষ্ট'ৰ আছে মোবাইলত, তাত ক্লিক কৰি তোমালোকে যিকোনো এটা স্কেনাৰ এপ ডাউনলোড কৰি লোৱা। যদি কাৰোবাৰ আগতে আছে তো ভালেই, মই ইয়াত এডব স্কেনাৰটো ডাউনলোড কৰি লৈছোঁ, যিটো এডব স্কেনাৰ লিখি তোমালোকে এইটো লোৱা। এইটো বেছি মই প্ৰিফাৰ কৰিছোঁ এইকাৰণে কাৰণ এইটোত খুব ভাল হয় আৰু বহুখিনি সুবিধা আছে। এইদৰে তোমালোকে এডমিট আৰু ছিগনেচাৰটো ডাউনলোড কৰি এটা পি ডি এফ বনাব লাগিব। পি ডি এফ বনাই সেইটো তোমালোকে আপলোড দিব লাগিব এটেণ্ডেঞ্চ শ্বীটৰ লগত, যাৰ কাৰণে তোমালোকে পৰীক্ষা আৰম্ভ হোৱাৰ আধা ঘণ্টা আগত দিব লাগিব। আৰু আধা ঘণ্টা সময় পাবা, আধা ঘণ্টা নহয় আচলতে 20 মিনিট সময়, বাকী 5-10 মিনিটত তোমালোকে কুৱেশ্যন পেপাৰ ডাউনলোড কৰিব লাগিব। গতিকে এইদৰে তোমালোকে এডমিট আৰু ছিগনেচাৰ উইথ ডেট এটা স্কেন কৰি ল'বা। ইয়াত ক্ৰপৰ ব্যৱস্থা আছে, ধুনীয়াকৈ ক্ৰপ কৰি ল'ব পাৰা যিখিনি দৰকাৰ সেইখিনি। টু বুলি আছে যে ইয়াত ক্লিক কৰিলেই তোমালোকৰ ফাইলটো আহি যাব। এতিয়া তোমালোকে ওপৰত এডব স্কেনাৰ আছে যে তাত ক্লিক কৰা, ৰিনেম হৈ যাব। এইটো ৰিনেম তোমালোকে ক্ৰছটো মাৰি দিয়া, ক্ৰছটো মৰাৰ পিছত তোমালোকে যি লাগে সেইটো লিখা। ইয়াত এডমিট আৰু ডেটটো লিখিবা, যিহেতু ডেইলিটো ডেইলি দিব লাগিব, গতিকে এডমিট আৰু ডেট লিখিবা। এডমিট ডেচ ডেট ধৰা 2 তাৰিখৰ এক্সাম, 2-0-2 ডেচ এটা দিয়া, তাৰপিছত 0-9 ডেচ ডি 2-0-2-1 বাস। এইটো এনেকৈ কৰি এই ব্লু কালাৰৰ ৰিনেমটো ক্লিক কৰি দিয়া, ৰিনেম হৈ গ'ল। ৰিনেম হোৱাৰ পিছত তোমালোকৰ ফাইলটো এতিয়া ছেভ পি ডি এফ বুলি মাৰা, এইটো হৈ আছে, ছেভ হৈ আছে, ছেভ হ'ল। এতিয়া দেখিছে এইটো আপলোডিং হৈ আছে, আপলোডিং হৈ আছে। তোমালোকে আপলোডিং হোৱাৰ কাৰণে ডাটাটো অন ৰাখিবা। আপলোড হোৱাৰ পিছত 3 ডট তাতে ওলাইছে মৰ বুলি আছে, তাত ক্লিক কৰা, কপি টু ড্ৰাইভছ বুলি আছে, তাত ক্লিক কৰিলে এইটো আহি যাব তলত চোৱা, ছেভ বুলি আছে। এডমিট যিটো নাম কৰিছোঁ ৰিনেম, সেই নেমটো আহিছে। যদি ইয়াত চেঞ্জ কৰিব বিচৰা চেঞ্জ কৰিব পাৰা, কিয় ফুল থাকিলে। গতিকে দেখা পাইছে এইদৰে তোমালোকে এতিয়া যাবা ফাইল মেনেজাৰত। ফাইল মেনেজাৰত গৈ ফাইলটো ছেভ হ'লনে নহ'ল এবাৰ চেক কৰি ল'বা। ফাইল মেনেজাৰত গৈ তোমালোকে এডমিট বুলি প্ৰথমতে আহি গৈছেই, যদি নাহে এইটো খুলি চোৱা, আহি গৈছে, তোমালোকে খুলি চাবা এবাৰ। এডমিট আৰু ছিগনেচাৰটো তলত দুটা পেজ আহি গৈছে। যদি নাহে তোমালোকে কি কৰিবা, ওপৰত ডকুমেণ্টছ বুলি আছে, তাত ক্লিক কৰিলে পি ডি এফ ফাইলকেইটা আহি যাব। গতিকে পি ডি এফ ফাইল প্ৰথমতে আহিছে, তোমালোকে ডেট ৱাইজ কৰিবা, শ্বৰ্ট বাই ডেট সেনেকৈ কৰিবা তেতিয়া, বা শ্বৰ্ট বাই নিউ যি আছে সেইটো কৰি থ'লে আহিব। এতিয়া চোৱা লাগিব ফ্ৰণ্ট পেজ কিদৰে বনাব লাগিব আৰু বাকী পেজবিলাক কিদৰে বনাব লাগিব এনচাৰ শ্বীট লিখাৰ কাৰণে। তোমাক ইয়াত দিছে 12খন পেজ, 6খন পেজ বড পেজ লিখিলে 12খন পেজ, মই 12খন পেজে লিখিব পাৰা। তোমালোকে ছিংগল পেজ ল'বা, তাত অলপ বেলেগকৈ দেখুৱাইছোঁ, গতিকে মই ভালকৈ দেখুৱাইছোঁ কিদৰে। এইখন এনেকৈ তোমালোকে ল'বা, এখন এফৰ চাইজ পেপাৰ চাৰিওফালে বান্দৰি লৈ ওপৰত লিখিবা ফাৰ্ষ্ট ছেমিষ্টাৰ এক্সামিনেশ্যন 2020 ৰেগুলাৰ হ'লে ৰেগুলাৰ, যি হয় বেটাৰমেন হ'লে বেটাৰমেন, ৰল নং লিখিবা। ইয়াত ৰেজিষ্ট্ৰেশ্যন যদি নাথাকে এ এফ বুলি লিখি দিবা, যাৰ আছে ৰেজিষ্ট্ৰেশ্যন নং লিখি দিবা। পেপাৰ, পেপাৰ টাইটেল, পেপাৰ কদ আৰু পেপাৰ টাইটেল, তলত লেফ্ট ছাইডত ডেট লিখিবা আৰু এই ছাইডত পেজ নং লিখিবা। প্ৰথম পেজৰ পৰাই আৰম্ভ হ'ব, এইটো ওৱান পেজ ওৱান হ'ব ফ্ৰণ্ট পেজখন। গতিকে ফ্ৰণ্ট পেজৰ পৰাই তোমালোকে আৰম্ভ হ'ব এনচাৰ শ্বীট। গতিকে ফ্ৰণ্ট পেজৰ পিছত ইয়াত এটা আজ দিবা, এনেকৈ আজ দি ইয়াৰ পৰাই লিখা ষ্টাৰ্ট কৰিব পাৰিবা। তেতিয়া নেক্সট পেজবিলাক চাওঁ আমি আহা। নেক্সট পেজখন তোমালোকে এইদৰে এটা বৰ্ডাৰ দি ওপৰত তোমালোকে লিখিব লাগিব ৰল নং, তোমাৰ যিটো ৰল নং, ৰল নংটো ইয়াত লিখিবা এনেকৈ। আৰু এইফালে লিখিবা পেপাৰ কট, পেপাৰ কট যাৰ যি হয় সেইটো লিখিবা, যিদিন যি পেপাৰ থাকে, আৰু ডেটটো ইফালে আৰু পেজ নং ইফালে। ইয়াত পেজ নং 2-2 আৰম্ভ হ'ব, পেজ নং আগৰখন 1 আছিলে যিহেতু 2, গতিকে এনেকৈ লিখিবা। তোমালোকে লিখা আৰম্ভ কৰিবা, কুৱেশ্যন পেপাৰ ডাউনলোড কৰাৰ পিছত যি 10 মিনিট টাইম পাবা, তাৰপিছতেই আজ এডাল টানি ফ্ৰণ্ট পেজৰ পৰা এইদৰে লিখি যাবা ডেট আৰু ইফালে পেজ নংটো থাকিবই। গতিকে এইখিনি কাম তোমালোকে পৰীক্ষা আৰম্ভ হোৱাৰ সময়ত কৰিব লাগিব, কুৱেশ্যন পেপাৰ ডাউনলোড কৰি লোৱাৰ পিছতেই, আৰু লোৱাৰ কুৱেশ্যন পেপাৰ ডাউনলোড হোৱাৰ পিছতেই তোমালোকে এই কামবিলাক কৰিবা। ইয়াত 12খন পেজৰ কথা কৈছে, তোমালোকে 12খন পেজ লৈ ল'বা আৰু এই পেজখন লিখা হোৱাৰ পিছত, কমপ্লিট হোৱাৰ পিছত 1.5 ঘণ্টা বা 90 মিনিট, তাৰপিছত এইদৰে আকৌ স্কেন কৰিবা সেই স্কেনাৰ এপটোত গৈ। স্কেনাৰ এপটো তোমালোকে ষ্টেডি যদি ধৰি থাকিলে এইটো অট'মেটিকেলি এইটো ক্ৰপ কৰি ফটো কেপচাৰ কৰি লয়, স্কেন কৰি লয়। গতিকে এইটো খুব সুবিধাজনক এডব স্কেনাৰটো, সেইকাৰণে মই কাগজ স্কেনাৰ বা কেম স্কেনাৰতকৈ এডব স্কেনাৰটো প্ৰিফাৰ কৰিছোঁ। কাৰণ এডব স্কেনাৰটোত তোমালোকে এইটো পাবা, এইটো যদি তোমালোকৰ নিজৰ কেপচাৰ নকৰে, এইটো দেখিছা স্কুৱাৰ টাইপৰ এটা আছে, তাত ক্লিক কৰিবা, এই তোমালোকৰ অট' কেপচাৰটো আহি যাব। আৰু তোমালোকে কাগজ স্কেনাৰ বা সেই স্কেনাৰবিলাক কিয় কৰা নাই, কাৰণ এই স্কেনাৰটোত অলপ তোমালোকৰ কোৱালিটিটো ভাল হয় আৰু
MB to all of Bessi Hagen to Malakorji to Embirkuno limitation DNA, a call Barahon Pazor Kotakosi, got to get Barahon Pazor Kotakorbabe, AF to my preferred Gorisugaran yet, Embirkuno limit. Either a Barahon Pes Hugel, Barahon Pes Moidre scan Gorillo, a cover pass minute to come home like you, Barahon Pes Nigisa, Barahon Pes Horbisot, Tomaloke, to Kulisho for a pesky contiki as an eye. Ultable থাকিলে তলত সোয়া রিঅর্ডার আছে পেজটো সিরিয়াল নহলে রিঅর্ডার কৰি লব পাৰিবা ক্রপ কৰিব পাৰিবা রোটেট উল্টা পাল্টা হৈ থাকিলে তলমুয়া হৈ থাকিলে রোটেট মারিলে ঠিক হৈ যাব কালারটো কৰিব নালা এটো এতিয়া ক্লিন ক্লিন আপ আছে ক্লিন আপ কৰি সোয়া ক্লিন আপ যদি লেতেৰা হৈ আছে কৰবাত কিবা হেতু ক্লিন কৰি দিব পাৰা ক্লিন নকৰিলে চলিব যত জেনেকে থাকে আখৰখিনি যিখিনি লিখিছা সেখিনি ফাল থাকিলেই হল গটিকে ইয়াত গুৰুত্ব দিবা আখৰখিনি ফাল থাকিলে হল এইদৰে পেজ কেখন 12 খন পেজ আছে নে সোয়া ইয়াত পেজ 4 নম্বৰ তলত দেখুই আছে পেজ 4 অফ 12 এনেকে দেখুই আছে গতিকে এইদৰে কৰাৰ পিছত তোমালোকে এটা কাম কৰিবা রিসাইজ যেটো আছে রিসাইজটো অটোফিট নকৰি A4 পোর্ট্রেট যেটো আছে তাত ক্লিক কৰি দিবা রিসাইজ এনেকে কৰি লবা এটা সোয়া এড পেজ যদি কৰিব লাগে এড কৰিবা আৰু এড পেজ যদি নকৰা তোমালোকে যদি পেজ কিটা অৰ্ডাৰ রিঅৰ্ডাৰ কৰা এনেকে কৰিবা এক নম্বৰ পেজটো দুই নম্বৰত গৈ আছে হেতু ঠিক কৰিব লাগে এনেকে লৈ এটা অলপ লং প্ৰেস কৰি ইফাল ইফাল কৰি দিলে হল পেজখন লাষ্ট পেজখন ফাস্টত হৈ আছে ফাস্ট পেজখন লাষ্টত হৈ আছে এটো কৰিবা নতুনকে আৰু ডিলিট কৰি নতুনকে আৰু বনাব দরকার নাই গতিকে এইটো যেটো রাইট সাইডে সো রাইট টিক মার্ক আছে তাত ক্লিক করিলে এটো সেভ হয়ে যাব এটা সো অ্যাডব স্ক্যান বলি যোত আছে তাত রিনেম করিবা তাত ক্লিক করি এটো মুছি দিয়া ক্রস টু মারি দিয়া ক্রস টু মারি তোমালকে ইয়াত লিখিব লাগিব তোমালকর রোল নং আৰু ডেলি টু ডেলির ডেট লিখিবা তেতিয়া ফাইলটো ধুনিয়াকে বিচাৰিব ধৰা তোমালকৰ রোল নং এ বি ইউ এনেকে 1 2 3 4 5 লিখি দিলা লিখি দিয়াৰ পিছত যিদিন পৰীক্ষা হেদিনৰ ডেটটো দি দিবা ধৰা 2 তাৰিখৰ পৰীক্ষা তোমালকে লিখা ইয়াত 2 তারিখ হলে 0 2 এডাল ডেজ দিয়া পিছত 9 মাহ 0 9 দিয়া এনেকে লিখি দিলা তাৰ পিছত তোমালোকে ব্লু কালার আছে রিনেম বুলি লিখা তাত ক্লিক কৰি দিলে এটো অটোমেটিকলি সেভ হৈ গল আৰু সেভ পিডিএফ বুলি যেটো ওপৰত আছে তাত ক্লিক কৰি দিয়া সেভ হৈ গল সেভৰ পিছত আপলোডিং হৈ আছে ক্লাউডত দেখা পাইছে টাটাটো অন কৰি ৰাখিবা আপলোডিং ক্লাউড তাতে 3 ডটছ আছে মোৰ তাত কপি টু ড্রাইভস কৰি দিলা তলত একে সিস্টেমত আহি গল আগত জেনে কলো সেভ এটো সেভ তলত আহি গৈছে ইয়াতো নামটো চেঞ্জ কৰিব যদি কিবা ফুল হৈছে সেভ কৰিবা নেকি এটো সেভ হৈ গল ফাইল ম্যানেজার এতিয়া ফাইল ম্যানেজারত গৈ খুলিছো এবাৰ আছে না নাই ফাইলটো ফাইল ম্যানেজারত এডমিট আগৰ যেটো কৰিছিলা এটো এডমিটটো আছে এতিয়াৰ যেটো কৰিলা সেইটো লগে লগে নাহে অলপ টাইম লাগিব এক মিনিট না লাগে আধা মিনিট মান নাহিলে তোমালোকে ইয়াত চাব পাৰা এটো পিডিএফটো আহি গৈছে এটা দেখিছা ডকুমেণ্টছ চাওঁতে অল পিডিএফবিলাক আহি গৈছে যিহেতু তোমালোকে শ্বৰ্ট বাই নিউ বা শ্বৰ্ট বাই ডেট এনেকৈ কৰিলে প্ৰথমত এই অলপ আগত কৰাখন ৰিচেণ্টলি কৰাখন ইয়াত আহি যাব চোৱা এডব স্কেনাৰত কৰা কিমান ধুনীয়া হৈছে একদম জুম কৰিলোঁ নাফাতে গতিকে এডব স্কেনাৰ এইকাৰণে প্ৰিফাৰ কৰিছোঁ এডব স্কেনাৰত ধুনীয়াকৈ কৰিবা এইদৰে কৰি তোমালোকে পিডিএফ ফাইলটো বনাই ৰাখিবা তাৰপিছত যেতিয়া তোমালোকক লিংকটো দিব ছাবমিটৰ কাৰণে তেতিয়াই তোমালোকে সেই লিংকটোত গৈ তোমালোকে ছাবমিট কৰিবা গুগল ফৰ্মখন ফিল আপ কৰি লৈ গুগল ফৰ্মৰ শেষত ড্ৰপ ডাউন যিটো বক্স থাকিব তাত তোমালোকে তোমালোকৰ পিডিএফ ফাইলটো এনচাৰ শ্বীটটো আপলোড দিব লাগিব আপলোড দিয়ার কারণে তোমালোকে তাত ক্লিক করিবা ক্লিক করার পিছতে সুস ফাইল আহিব সুস ফাইল আহিলে সুস ফ্রম ডিভাইস যেটা আছে তাত ক্লিক করলে হল তাত ক্লিক করার পিছত ফাইলখন ওলাই যাব আর ফাইলটো ক্লিক করে আপলোড বুলি মারি দিব আপলোড বুলি মারার পিছত টাইম অলপ লাগিব 5 মিনিট 10 মিনিট ভাল নেটওয়ার্ক হল 5 মিনিট 4 মিনিটত হয়ে যাব আর যদি নেটওয়ার্কটো ভাল নহয় নেটৱৰ্ক নথকা ঠাই হয় তেতিয়াহ'লে তোমালোকৰ অলপ টাইম লাগিব পাৰে সেইকাৰণে ভাল য'ত নেটৱৰ্ক আছে তেনেকুৱা ঠাইত গৈ আপলোডটো মাৰি দিবা আৰু আপলোডটো হৈ থাকিব 5 মিনিটমানৰ ভিতৰত হৈ যাব হৈ যোৱাৰ পিছত তোমালোকক ছাবমিট বুলি আহিব কিন্তু ছাবমিট কৰাৰ আগতে তোমালোকে যদি টাইম আছে এবাৰ সেই ফাইলটো ক্লিক কৰি চাবা কি ফুলতে বেলেগ ফাইলটো তোমালোকৰ তাত আপলোড হৈ যোৱা নাই তাতে ক্লিক কৰিলে ফাইল যিটো ফাইলটোৰ নামটো আহিব তাত ক্লিক কৰিলে ফাইলটো ওলাই যাব আৰু সেই 12খন পেজ আছে নে নাই 12 পেজ চাই ল'বা যদি 12 পেজ আছে তেতিয়াহ'লে 12 পেজৰ সেই ফাইলটো তোমালোকে ছাবমিট মাৰি দিয়া আৰু তোমালোকৰ এটা মেছেজ আহি যাব ইয়'ৰ ৰেছপঞ্চ হেজ বিন ছাকচেছফুল ছাকচেছফুলি বা এনেকৈ এটা আহি যাব ৰেছপঞ্চ গতিকে সেইটো তোমালোকে স্ক্ৰীনশ্বট মাৰি তোমালোকৰ গ্ৰুপত যিটো হোৱাটছএপ গ্ৰুপ আছে তাত পঠাই দিবা আৰু তোমালোকৰ একজাম কমপ্লিট হৈ গ'ল গতিকে এইদৰে তোমালোকক একজাম দিবা গতিকে অহাকালি তোমালোকৰ একজাম সকলোকে পৰীক্ষাৰ শুভেচ্ছা থাকিল ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ বাবে সকলোকে ধন্যবাদ জনালোঁ।